বাবু তই যদি মোক আজি হাড়িটো কিনি নিদিও তেনেহলে তোর লগত মোর ব্রেকআপ তই মোক ভাল পাওনে পয়সাক ভাল পাও এটা হাড়ির কারণে মোক এৰি দিম কৈছো এনেকে কেলে কৈছো তই গম পাওয়ে মই তোক কিমান ভাল পাও হব দে কিমান ভাল পাও গম পাই গলো তোর কি ভুল আছে কসুন তুই ইমানে শুনিব মন গৈছ যদি শুন দাদা শুন না পয়সা দেছুন কিমান লাগিব তো 1000 টাকা মান দেছুন দাদা মই আইছো দে অ ঠিক আছে রাহুলের ঘরে এই লটু ইয়াত কি করেছে হ্যালো কত আছো ঘর ওলাই আছেন বাইরে অল্প তোর কথা আছে ও ভাই কি কথা আসলে কসুন তো তোর ঘর পা এটা লড়াটা ওলালে কোন আছিল মোর ভাইটি আসলে কি হল তোর ভাইটি তোক মই মনোজের লগত চাইছিল কোন হয় মনোজ মনোজ মনোজক চিনি নাপাও নেই তই মনোজ আমার ডিব্রুগড় বহুত ডাঙর ঠাই আছে তই কব কি বিচাৰিছ তোর ভাইটি তো আজিকালি মনোজের লগত বহুত ঘুরে মই এটা কব বিচাৰিছ হবই নোৱাৰে মই বিশ্বাসে কৰিব নোৱাৰো তুই বিশ্বাস হোৱা নাই ন তেনেলে বই মোৰ লগত মই তোক আজি দেখাম বই বল বলা মই তোক দেখাইছো আজি ও বল দেখাবি আ মোৰ পিছে পিছে আ মোৰ কথাত বিশ্বাস নকৰ ন তই তই আজি নিজে গম পাই যাবি আহি থাক তই মোৰ পিছে পিছে আহি থাক তই মোক ইমান ভয়ংকৰ জেগাত কেলৈ লৈ গৈ আছ আনা তই এইবোৰ ভয়ংকৰ জেগাতে এনেকুৱা কাণ্ড হয় মনোজ দা আজি আকৌ দাদাৰ পৰা 1000 টকা ললোঁ এইটো লগ কাৰ্ড প্ৰথম মই মাৰি ল'ম নেকি মনোজ দা মাৰিবি মাৰিবি ভালকৈ আৰামছে মাৰ এইটো লওঁ মনোজ দা আৰু কোন বনাবা মনোজদা কোনোবা আহিছে নেকি মনোজদা আৱাজ কিবা কিবি শুনিছোঁ মনোজদা হে দানা তোৰ এইটো চা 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 ৰাহুল এইটো চা তোৰ ভাই আছে চা অ মনোজদা মোৰ দাদা আহিছে মনোজদা দাদা আহিছে তহঁতি ইয়াতে চব কৰিছ মনোজদা
তই মোৰ ঘৰত আজি পৰা নুসোমাবি, তোৰ মোৰ ইচ্ছা খতম দাদা, এনেকে নকৰিবি দাদা, এনেকে নকৰিবি এসবৰ কাৰণে তোক মই ডাঙৰ দীঘল কৰিলো, নুসোমাবি আজি মোৰ ঘৰত কৈ দিছো, আৰু বিয়াৰ লগত আজি পৰা কেতিয়াও লগ পাব নালাগে দাদা, মোক কোন আছে দাদা বুজিলি তই এতিয়া, যিমানে যি হওক ভাইটিতো তোৰে হয়, তই ঠিক নকৰিলে কোনে ঠিক কৰিব, এতিয়া চাকে মোৰ হাতৰ পৰা বহুত দূৰ ওলাই গল। ইয়াক পুলিচৰ ওচৰত দি দিব লাগে, কি কোৱা তোমালোকে, এনেকুৱা ল'ৰাক থানাত নহয় জেলত দিব লাগে, বাদ দে তোৰ, ইয়াক ইমান মাৰিলি, গাঁৱৰ ঘৰৰ ল'ৰা হয়, এই নেক্সট টাইম যাতে এনেকুৱা এই ভুল নকৰে, তাক ভালকৈ শিক্ষা দি দে, তাৰ কাণ ধৰি উঠব কৰা আৰু তাক যাব দে। মই এনেকৈ থাকিলে নহ'ব, যেনেকৈ হওক কালি তাক বিচাৰি ওলাবই লাগিব, নহ'লে সি মোৰ হাতৰ পৰা বহুত দূৰ ওলাই যাবগৈ। যিমানে যি হৈ যাওক আজি তাক বিচাৰি ওলাবই লাগিব। অ' মনোজ দা, মোকো অকণমান দে। না বে, অকণমানিয়ে মাল আছে, এইখিনি মোকে লাগিব, অকণমানি দি দে। না ভাই, নোৱাৰিম মই, লাগিলে তই এই চেণ্ডেল লৈ ল, দাদাই দিছিলে, ৰূপৰ হয় এডাল, না নালাগে মোক এসব, ৰূপৰ হয় লৈ ল না, তই যা ইয়াৰ পৰা, লৈ ল না তই, লৈ ল, নালাগে মোক এসব, তই ইয়াৰ পৰা যা, লৈ ল, যা তই ইয়াৰ পৰা। মোক নিদিবি তই, হা মোক মানা কৰিবি তই, মোক নিদিবি, হা মোক নিদিবি তই।
দাদা তোক মই মাৰি দিম, মোক যাব দে, কৈছো ন, মোক মাৰিবি তই। ভাইটি কি হল ভাইটি, তোৰ কি হল ভাইটি, কোনা কোনা তোৰ কি হল ভাইটি, কচোন। হেল্ল' কাৰ্তিক, ক'ত আছ ভাই, জল্দি আছোন, মোৰ ভাইটিক মই ধাক্কা মাৰি পালোঁ, ব্লাড বমি হৈ গ'ল, জল্দি আছোন তই, হৰচুনী মন্দিৰৰ ওচৰত আছোন। কাৰ্তিক জল্দি আহ, ইয়াত ইয়াত জল্দি আহ, ইয়াত আহ। ভাইটি ভাইটি বহাই দে বহাই দে, জল্দি বহাই দে, জল্দি বহাই দে, হৈ গ'ল হৈ গ'ল হৈ গ'ল, জল্দি বল জল্দি বল। দাদা আপোনাক ছাৰে মাতিছে। ছাৰ মাতিছিলে নেকি? অ সোমাই আহা। ছাৰ মোৰ ভাইটি কেনেকৈ আছে এতিয়া? উফ, এদিন হৈ গ'ল, এতিয়ালৈকে একো ইম্প্ৰুভমেণ্ট পোৱা নাই। মই মেডিচিন এটা লিখি দিছোঁ, তুমি এইটো 2 মাহ কণ্টিনিউ খুৱাই দিবা, বাকী ভগৱানৰ ওপৰতে আছে আৰু যি আছে। তোমালোকে চকু দি থবা, যদি আৰু ই এবাৰো ড্ৰাগছ লয় ই নাবাচে। ছাৰ মোৰ ভাইটি ভাল হৈ যাব ন? মই তোৰ মেডিচিনটো লিখি দিলোঁ, বাকী যি আছে চব ভগৱানৰ ওপৰতে। কি যে কৰিলি ভাইটি তোৰ নিজৰ লাইফৰ লগত, তয়ো কষ্ট পাইছ, ময়ো কষ্ট পাইছোঁ, একবাৰ তই জীয়াই ল নিজৰ লাইফটো, এতিয়া এইবোৰ এৰি কিনে নিজৰ লাইফটো ভাল কৰি ল। জান এক কাপ চাহ লৈ আহচোন। ভাইটি তয়ো খাবি নেকি চাহ? অ মোকো এক কাপ দে। জান দুকাপ চাহ আনিবি? ভাইটি চাহটো খাই ল। দাদা পইচা অলপ দেচোন মোক। কিমান লাগিব? তোৰ ইচ্ছা। হবনে? অ হব। দাদা মই আহিছো দে। অ যা সোনকালে আহিবি। ঠিক আছে। শুন, যেতিয়ালৈকে নিজে ঠিক নহয় তাক কোনো ঠিক কৰিব নোৱাৰে, সেইটো কাৰণে নিজৰ জীৱন নিজৰ হাতত থাকে। দাদা দুপেকেট চিপছ দিবচোন। কি চিপছ লাগে? লেজি দিব। দাদা মোকো দুপেকেট দিওঁ। সি কেতিয়াৰ পৰা চিপছ খায়? আৰে ৰোহিত, তই কেতিয়াবা চিপছ খাবলৈ ধৰিলি? তইতো ড্ৰাগছ খোৱা ল'ৰা, দাদাই চাগে এৰুৱাই দিলে। কি হ'ল, নকৈছ যে একো? চা, যেতিয়ালৈকে তই নিজে ঠিক নহ তেতিয়ালৈকে তোক কোনো ঠিক কৰিব নোৱাৰে, নিজৰ জীৱন নিজৰ হাততে থাকে, বুজিলি তই এতিয়া? আমি আপোনালোকৰ এগেইনষ্টত নাই, আমি ড্ৰাগছৰ এগেইনষ্টত আছোঁ। আমাৰ অসমৰ পৰা ড্ৰাগছ আঁতৰাব লাগিব বেপাৰীবোৰে। কি কোৱা তোমালোকে? সেইটোৱে, অসমৰ পৰা আঁতৰাব লাগিব, আঁতৰাব লাগিব। কি কোৱা চুমু? আঁতৰাব লাগিব, আঁতৰাবই লাগিব, আঁতৰাবই লাগিব বস্তুটো।